গছাইগাঁও সংসদ শিশু উন্নয়ন প্ৰকল্পৰ অধীনত চিঙিমাৰীৰ ফৰেষ্ট ভিলেজত এখন অংগনবাদী কেন্দ্ৰ আঢ়ৈ বছৰ পূৰ্বে নিৰ্মাণ কৰি নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছিলে যদিও বৰ্তমানো কিন্তু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা নাই মই মোৰ সহযোগীক অনুৰোধ জনাইছোঁ সেই গৃহখন দেখুৱাবলৈ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নোহোৱাৰ আগতেই গৃহখন বিদ্ব ৰূপ ধাৰণ কৰিছে গৃহৰ চাৰিওফালে দেখা গৈছে হাবি জংঘলে আগ আৱৰি ধৰিছে গৃহৰ ভিতৰত হাবি জংঘল আহ গজিছে তাৰ পিছত ইয়াতে পূৰ্বতে ৰখা যি চিমেণ্টসমূহ আছে সেয়াও কিন্তু নষ্ট হৈ গৈছে বালি পাতৰ সমূহ নষ্ট হৈ গৈছে বা ভিতৰত যিখিনি নিৰ্মাণ কাৰ্য কৰিছে সেয়াও কিন্তু অভিযোগ উত্থাপন হৈছে যে যি ধৰণে কৰিব লাগিছিল সেই ধৰণে কৰা হোৱা নাই কিয় ইমান দিনে এই নিৰ্মাণ কাৰ্য আধৰুৱা হৈ থাকিল সেই বিষয়ে আমি কথা পাতিম স্থানীয় ৰাইজ আছে দাদা কি কব এইটো মোৰ নাম হ'ল শংকৰ বাস্কে আমি স্থানীয় ইয়াৰে বাসিন্দা গতিকে আমি এইটো বহুত দক্ষিত্ব ক'ব লাগিব গতিকে ইমান আঢ়াই বছৰ হ'ল গতিকে এইটো যিটো আই চি ডি এছ যিটো চেণ্টাৰ এতিয়ালৈকে মানে কমপ্লিট কৰিব পৰা নাই গতিকে আমি এইটো গোচাইগাঁৱৰ যিটো কৰ্তৃপক্ষ চিভিললৈকে বা চি চি ডি পি অ যিটো বাইদেউ আৰু যিটো শিকাৰ বিভাগৰ যিটো কৰ্তৃপক্ষ বা মন্ত্ৰী আছিল তেখেতক লগা আমি এইটোৱে আহ্বান কৰিব বিচাৰিছো গতিকে যিটো কাম হ'ব লাগিছিলে এনেকুৱা আমি ৰূপটো ধাৰণা আমি দেখা নাই গতিকে যাতে আমাৰ যিটো কাম চলি আছে এইটো যাতে অতি সোনকালে হৈ যায় আৰু যিটো এ এই যিটো ঘৰখন বনাইছে আমি জানো মানুহৰ কোৱাৰ মতে বা শুনাৰ মতে এৰ টেন লাখৰ ঘৰ হয় বুলি গতিকে আমাৰ যিটো লৰা ছোৱালী আমাৰ ক শ্ৰেণীৰ পৰা হয়তো স্কুল আছে গতিকে তাতে স্কুল ভিতৰতে যেতিয়া মানে টু ক্লাছৰ পৰা তাতে ভৰ্তি মানে ফিল আপ গতিকে ক শ্ৰেণীৰৰে যিটো লৰা ছোৱালী বিলাক গছৰ তলত পঢ়িব লগা হৈছে খোৱা খাদ্য খোৱা খাদ্য এৰ খোৱা খাদ্য বিলাকে নাপাই খোৱা খাদ্যটো এনে বেলেগ যিটো টু ক্লাছৰ পৰা দি আছে আৰু এইবিলাকৰ কাৰণে কি হৈছে এতিয়া মানে এইটো চাউল দি বা দালি দি সেইটো ভোগাই আছে আমি এইটো বিচাৰিছো যিটো আমাৰ যিটো ঘৰখন বনাই আছে আমি অতি সোনকালে সেইটো আমাৰ যিটো হব লাগে আৰু গতিকে আমাৰ যিটো আমাৰ ডিষ্ট্ৰিক্টৰ কৰ্তৃপক্ষই ডিচি লৈকে আমি সেইটো আহ্বান কৰিব বিচাৰো যিটো বিভাগ আছে এই বিভাগ লৈ যাতে এইখন যিটো ঘৰ নিৰ্মাণ কৰিছে এইটো অতি সোনকালে এৰ তদন্ত হব লাগে আৰু এহ কমপ্লিট হ'ব লাগে যাতে আমালোকৰ যিটো এৰ শিক্ষাৰ পৰা আমাৰ কো শ্ৰেণীৰ পৰা যিটো ল'ৰা ছোৱালী যিটো বঞ্চিত হৈ আছে শিকাৰ ডানৰ শিকাৰ

মুখ্যমন্ত্ৰীলৈকে মই কবলৈ বিচাৰিছো মই এই অংগনবাড়ী স্কুলৰ কাৰণেই এই শিশুবিলাকৰ খাদ্য পাতি স্কুল শিক্ষাৰ কাৰণে অসুবিধা হৈ আছে সেইটোৱে এই আঙনবাৰী ঘৰ এতিয়া এল পি স্কুলত শিকা আছিলে কিন্তু এই বৰষুণৰ কাৰণে অসুবিধা হয় আগতে গছৰ তলতে কৰি আছিলে বৰষুণ কেতিয়াবা আহিলে সেইবিলাক নহয় কেতিয়াবা হয় কেতিয়াবা নহয় খোৱা খাদ্য বিলাক কেতিয়াবা ঘৰত খিচিৰি বনাই কেতিয়াবা চাউল লৈ কিবা কৰে কিবা ভোগাই দিয়ে তেনেকুৱা আৰু এই আংগনবাড়ী স্কুলত কিবাটো পানী দমকলো নাই আৰু স্কুলতো নাই খোৱা পানীটো এনেই ঘৰৰ পৰা লৈ গৈ কিবা খুৱাই আছে পানী বিলাক সেইটোৱে চৰকাৰলৈ মই বিচাৰি আছো যাতে এইবিলাক বস্তু খিনি পালে ছাত্ৰ ছাত্ৰী বিলাক ভালকৈ আহ্বান কৰিব পাৰে হয় ধন্যবাদ থাকিল হয় আচলতে এটা কথা কব লাগিব সেয়া হল এই যে ভিতৰৰ অঞ্চল ভিতৰৰ দুৰ্গম অঞ্চল বুলি কব লাগিব যি অংগনবাদী কেন্দ্ৰ সেই অংগনবাদী কেন্দ্ৰ কিন্তু আজি নতুনকৈ গৃহ এটা নিৰ্মাণ হৈ আছিলে আঢ়ৈ বছৰৰ পৰা অৰ্ধ নিৰ্মিত হৈ আছে বৰ্তমান জয়ী কৰি যাবলৈ আৰম্ভ কৰিছে নিৰ্মাণৰত অৱস্থাতে সেয়া সেয়া কিন্তু বিভাগীয় কৰ্তৃপক্ষ খুব অৱগত কৰিছে স্থানীয় ৰাইজে গাওঁবাসীয়ে তথাপিও কিন্তু গৃহখন সম্পূৰ্ণ হোৱা নাই যাৰ কাৰণে অংগনবাদী কেন্দ্ৰৰ যিসকল সৰু কণ কণ ল'ৰা ছোৱালী আছে সেয়া কিন্তু ওচৰতে থকা এখন বিদ্যালয়ত গৈ আহ তাতে পাঠদান দিব লগা হৈছে কৰ্মী সহকৰ্মীয়ে কেতিয়াবা গছৰ তলত বা কেতিয়াবা যদি বৰষুণ আহে তেতিয়া পাঠদান দিয়া বন্ধ হয় আৰু খোৱা খাদ্যৰ ক্ষেত্ৰতো দেখা গৈছে যিহেতু আন এখন স্কুললৈ যাব লগা হৈছে যাৰ কাৰণে খোৱা খাদ্য ঠিকমতে দিব পৰা নাই কেতিয়াবা খিচিৰি খোৱা হৈছে আৰু কেতিয়াবা চাউল বা দালি ভগাই দিয়া হৈছে এনেদৰে কিন্তু চলিছে ভিতৰত দুৰ্গম অঞ্চলৰ যি শিক্ষা ব্যৱস্থা বা অংগনবাদী কেন্দ্ৰৰ অৱস্থা